এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ দ্বাৰা গ্ৰামাঞ্চলৰ মহিলাসকলৰ জীৱন ধাৰণৰ মান যথেষ্ট উন্নত হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ ফলাফল আজি ঘোষণা। 2017 বৰ্ষৰ তুলনাত 2018 বৰ্ষত এ প্লাছ গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যা 11% বৃদ্ধি। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱ শৰ্মালৈ শ্ৰীমন্ত শংকৰদেৱ বঁটা। সত্ৰাধিকাৰ যোগদানন্দ চন্দ্ৰ গোস্বামী আৰু ডঃ সুনীল কোঠাৰীলৈ শ্ৰী শ্ৰী মাধৱদেৱ বঁটা আৰু হৰেকৃষ্ণ মহন্তলৈ ৰাজ্য চৰকাৰৰ কালীচৰণ ব্ৰহ্ম বঁটা। যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ ৰোগীক অত্যাধুনিক চিকিৎসা সেৱা আগবঢ়োৱাৰ উদ্দেশ্যে আজি এটা অত্যাধুনিক চিকিৎসা কক্ষ। স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দ্বাৰা উদ্বোধন আৰু অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে আন্তৰ্জাতিক নাৰী দিৱস পালন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা মহিলা সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ দ্বাৰা গ্ৰামাঞ্চলৰ মহিলাসকলৰ জীৱন ধাৰণৰ মান যথেষ্ট উন্নত হৈছে। আজি যোৰহাটত আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশ মহিলা মৰ্চাই আয়োজন কৰা মহিলা সমাৰোহত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে কনকলতা মহিলা সবলীকৰণ আঁচনিৰ দ্বাৰা চৰকাৰখনৰ কেতবোৰ কাৰ্যসূচীয়ে নাৰীসকলক মৰ্যাদা সহকাৰে জীয়াই থকাৰ লগতে নাৰী সবলীকৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। তেওঁ নাৰী শক্তিক সমাজৰ চালিকা শক্তিও আখ্যা দিয়ে। আজিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে ভালেসংখ্যক মহিলাৰ সৈতে মত বিনিময় কৰে। তেওঁ নাৰী সুৰক্ষাৰ বাবে বৰ্তমান চৰকাৰখন দায়বদ্ধ বুলিও মন্তব্য কৰিছে। ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ গুণোৎসৱ কাৰ্যসূচীৰ দ্বিতীয় পৰ্যায়ৰ ফলাফল আজি ঘোষণা কৰা হৈছে। সেই অনুযায়ী 2017 বৰ্ষৰ তুলনাত 2018 বৰ্ষৰ এ প্লাছ গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যা 11% বৃদ্ধি পাইছে। আনহাতে বি গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যা 10% হ্ৰাস পায়। আজি গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই ফলাফলসমূহ আনুষ্ঠানিকভাৱে ঘোষণা কৰে। শিক্ষামন্ত্ৰীগৰাকীয়ে আজিৰ এই অনুষ্ঠানতে ৰাজ্যখনৰ 17খন বিদ্যালয়ৰ কৰ্তৃপক্ষ স্বচ্ছ বিদ্যালয় বঁটা প্ৰদান কৰে। তেওঁ কয় যে গুণোৎসৱৰ ফলত বিদ্যালয়সমূহৰ শৈক্ষিক মান উন্নত হোৱাৰ লগতে শিক্ষা ব্যৱস্থাটো এটা ইতিবাচক গতিৰে অগ্ৰসৰ হৈছে। শ্ৰীভট্টাচাৰ্যই ছাত্ৰ অৱস্থাৰ পৰাই শিশুসকলৰ মাজত পৰিষ্কাৰ পৰিচ্ছন্নতা সম্পৰ্কে অভ্যাস গঢ়ি তোলাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। তেওঁ লগতে বিদ্যালয় শৌচাগাৰসমূহত নিয়মীয়াভাৱে পানী যোগান থকা উচিত বুলিও মন্তব্য কৰিছে। উল্লেখযোগ্য যে স্বচ্ছ বিদ্যালয় পুৰস্কাৰৰ অধীনত বিদ্যালয়সমূহলৈ 1খনকৈ মানপত্ৰ, এটা স্মাৰক আৰু 10,000 টকাকৈ আগবঢ়োৱা হৈছে। কামৰূপ মহানগৰ জিলাৰ চন্দ্ৰপুৰ আৰু ডিমৰীয়া উন্নয়ন খণ্ড এলেকাৰ ৰাইজক 24 ঘণ্টাই বিশুদ্ধ খোৱাপানী যোগান ধৰিব পৰাকৈ আজি অসম চৰকাৰৰ নীৰ নিৰ্মল পৰিযোজনাৰ অধীনত ডিমৰীয়া চন্দ্ৰপুৰ যৌগিক গ্ৰাম্য পানী যোগান আঁচনিখন উদ্বোধন কৰা হয়। জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহণ দৈমাৰীয়ে চন্দ্ৰপুৰৰ তাঁতিমাৰা গাঁৱত এই আঁচনিখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছে। আঁচনিখন উদ্বোধন কৰি শ্ৰীদৈমাৰীয়ে কৈছে যে বিশ্ব বেংকৰ অৰ্থ সাহায্যৰে ৰূপায়ণ কৰা এই আঁচনিৰ দ্বাৰা সৰ্বসাধাৰণক আৰ্চেনিকমুক্ত খোৱাপানী যোগান ধৰা হ'ব। উল্লেখযোগ্য যে এই আঁচনিখনৰ অধীনত প্ৰকল্প ৰূপায়ণ কৰা জিলাসমূহৰ লগতে কেতবোৰ নিৰ্বাচিত গাঁও পঞ্চায়ত এলেকাত 24 ঘণ্টাই খোৱাপানী যোগান ধৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। অসমত প্ৰথম পৰ্যায়ত যোৰহাট, হাইলাকান্দি আৰু কামৰূপ মহানগৰ জিলাত 1,16,000 পৰিয়ালক এই আঁচনিখনৰ অধীনত সামৰি লোৱা হ'ব। আনহাতে দ্বিতীয় পৰ্যায়ত শিৱসাগৰ, মৰিগাঁও আৰু বঙাইগাঁও জিলাত 6খন বৃহৎ বহুমুখী গ্ৰাম্য আঁচনি ৰূপায়ণৰ দ্বাৰা 1,17,000 পৰিয়ালক সামৰি লোৱা হ'ব। গুৱাহাটী মহানগৰীৰ দিছপুৰৰ লাজগেটত আজি ৰাষ্ট্ৰীয় তথ্য বিজ্ঞান কেন্দ্ৰৰ অধীনৰ অসম ৰাজ্যিক কেন্দ্ৰটোৰ এটা কাৰ্যালয় মুকলি কৰা হৈছে। অসম চৰকাৰৰ মুখ্য সচিব আলোক কুমাৰে এই কাৰ্যালয়টো আনুষ্ঠানিকভাৱে মুকলি কৰে। তেওঁ কৈছে যে ৰাষ্ট্ৰীয় তথ্য বিজ্ঞান কেন্দ্ৰই উৎপাদনশীলতা বৃদ্ধি তথা সেৱা প্ৰদান আৰু ৰাইজৰ সৈতে যোগাযোগ ৰক্ষাৰ ক্ষেত্ৰত চৰকাৰৰ প্ৰতি সহায় আগবঢ়াই আহিছে। অনুষ্ঠানত তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ উত্তৰ পূব মণ্ডলৰ সঞ্চালক প্ৰধান কুলদীপ সিং ধাটৱালিয়েও উপস্থিত আছিল। গুৱাহাটী কেন্দ্ৰৰ পৰা ৰাজ্য চৰকাৰে বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱ শৰ্মালৈ 2017 বৰ্ষৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা, শ্ৰী শ্ৰী মায়ামৰা জিঞ্জয় সত্ৰৰ সত্ৰাধিকাৰ যোগদানন্দ চন্দ্ৰ গোস্বামীলৈ 2016 বৰ্ষৰ আৰু বিশিষ্ট পণ্ডিত সমালোচক ডঃ
সুনীল কোঠাৰীলৈ 2019 বৰ্ষৰ শ্ৰী শ্ৰী মাধৱদেৱ বঁটা আৰু ওদালগুৰি জিলাৰ বৰমাজুৰী শ্ৰীমন্ত শংকৰদেৱ ভট্টৰ সত্ৰাধিকাৰ হৰে কৃষ্ণ মহন্তলৈ কালীচৰণ ব্ৰহ্ম বঁটা আগবঢ়াইছে। 1938 চনত জন্মগ্ৰহণ কৰা বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱশৰ্মালৈ সত্ৰীয়া সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে এই বঁটা আগবঢ়োৱা হৈছে। আনহাতে বহুমূলীয়া হাতীপটীয়া পুথিৰ সংৰক্ষণৰ ক্ষেত্ৰত আগবঢ়োৱা বৰঙণিৰ বাবে চাবুৱাৰ শ্ৰী শ্ৰী মায়ামৰা দীনজয় সত্ৰৰ সত্ৰাধিকাৰ যোগদানন্দ চন্দ্ৰ গোস্বামীলৈ শ্ৰী শ্ৰী মাধৱদেৱ বঁটা আগবঢ়োৱা হৈছে। আনহাতে ভাৰতীয় ধ্ৰুপদী নৃত্যৰ প্ৰসাৰৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে পদ্মশ্ৰী সন্মান আৰু সংগীত নাটক একাডেমী বঁটা লাভ কৰা ডঃ সুনীল কোঠাৰীক এই বঁটাৰ বাবে নিৰ্বাচিত কৰোৱা হৈছে। ইফালে সত্ৰীয়া সংস্কৃতিৰ প্ৰসাৰৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে ওদালগুৰিৰ হৰে কৃষ্ণ মহন্তলৈ কালীচৰণ ব্ৰহ্ম বঁটা আগবঢ়োৱা হৈছে। ভাৰতীয় চিকিৎসা পৰিষদে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ স্নাতকোত্তৰ পৰ্যায়লৈ উন্নীত কৰি স্ত্ৰীৰোগ শল্য শিশু ৰেডিঅলজী আদি বিভাগৰ পাঠ্যক্ৰম আৰম্ভ কৰাৰ প্ৰস্তাৱত অনুমোদন জনাইছে। অতি সোনকালে 70 জনকৈ ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন বিভাগত নামভৰ্তি কৰি স্নাতকোত্তৰ শ্ৰেণীত শিক্ষা গ্ৰহণ কৰিব। আজি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 5 কোটি টকা ব্যয় সাপেক্ষে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত হৃদযন্ত্ৰৰ প্ৰাথমিক ৰোগ নিয়ন্ত্ৰণ কৰা তথা এই ৰোগৰ চিকিৎসাৰ বাবে প্ৰয়োজন হোৱা যাৱতীয় পৰীক্ষাগাৰসহ এটা কেটলেব উদ্বোধন কৰি এই কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে ডিব্ৰুগড় আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পাছতেই যোৰহাট চিকিৎসা মহাবিদ্যালয়কো ৰাজ্য চৰকাৰে উন্নীত কৰাৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস। মহিলাসকলৰ সাফল্যৰ ক্ষেত্ৰখনক আলোকপাত কৰাৰ উদ্দেশ্যে 1977 চনৰ পৰাই 8 মাৰ্চৰ দিনটো আন্তৰ্জাতিক নাৰী দিৱস হিচাপে পালন কৰা হৈছে। এইবাৰৰ এই দিৱসৰ মূল বিষয়বস্তু হৈছে থিংক ইকুৱেল বিল স্মাৰ্ট ইনোভেট ফৰ চেঞ্জ। মহিলা আৰু ছোৱালীৰ দ্বাৰা উদ্ভাৱনৰ মাধ্যমেৰে লিংগ সমতাৰ লক্ষ্যত উপনীত হোৱাই এই বিষয়বস্তুৰ মূল উদ্দেশ্য। সমগ্ৰ দেশৰ লগতে অসমতো বিস্তৃত কাৰ্যসূচীৰে নাৰী দিৱস পালন কৰা হৈছে। কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত এই উপলক্ষে এখন সভা অনুষ্ঠিত হয়। গুৱাহাটীৰ ডাঃ বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানতো আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰা হয়। গোৱালপাৰা জিলা প্ৰশাসনে আজি সমাজৰ সকলো নাৰী শিক্ষা প্ৰদানৰ সংকল্প লৈ দিনজোৰা কাৰ্যসূচীৰে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰে। তেজপুৰতো আজি একাংশ অগ্ৰণী মহিলা আৰু তেজপুৰ অৰ্ধসামৰিক বাহিনীৰ সহযোগত নাৰী দিৱস পালন কৰা হয়। শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে সজাগতা সমদল উলিয়ায়। নলবাৰী কৃষি বিজ্ঞান কেন্দ্ৰৰ উদ্যোগত আজি জিলাখনৰ চেংনৈ গাঁৱত আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰা হয়। কোকৰাঝাৰ জিলাতো আজি বিভিন্ন কাৰ্যসূচীৰে নাৰী দিৱস পালন কৰে। কামৰূপ জিলাৰ ৰঙিয়া, চিৰাং, বঙাইগাঁও, ওদালগুৰি, বাক্সা, লখিমপুৰ, যোৰহাট, ধেমাজি আদি জিলাতো আজি বিভিন্ন কাৰ্যসূচীৰে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰাৰ বাতৰি আমালৈ আহিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ মহিলা গোটেও আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰে। এই উপলক্ষে আয়োজিত অনুষ্ঠানত সক্ৰিয় সমাজকৰ্মী ইন্দিৰা ভূঞা আৰু অসম চৰকাৰৰ উপ সচিব অনুজা ভূঞাই বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে। ভ্ৰাম্যমান থিয়েটাৰৰ জনপ্ৰিয় অভিনেতা পৰাগ শৰ্মাৰ যোৱা নিশা গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে। দীৰ্ঘদিন ধৰি জণ্ডিছ আৰু লিভাৰৰ সমস্যাত ভুগি থকা অভিনেতাগৰাকীয়ে আজি চিকিৎসালয়ৰ ICUতে শেষ নিশ্বাস ত্যাগ কৰে। তেওঁৰ মৃত্যুত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গভীৰ শোক প্ৰকাশ কৰিছে। এক শোকবাৰ্তাত শ্ৰীসোণোৱালে কৈছে যে পৰাগ শৰ্মা আছিল গৌৰৱোজ্জ্বল অসমীয়া ভ্ৰাম্যমান থিয়েটাৰৰ এটা উজ্জ্বল নক্ষত্ৰ। তেওঁ মৃত্যু অসমৰ সাংস্কৃতিক জগতখনৰ বাবে অপূৰণীয় ক্ষতি বুলি সোণোৱালে প্ৰকাশ কৰিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থুৰতে আকৌ এবাৰ কৈ দিছো। ৰাজ্য চৰকাৰে গ্ৰহণ কৰা নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ দ্বাৰা গ্ৰামাঞ্চলৰ মহিলাসকলৰ জীৱন ধাৰণৰ মান যথেষ্ট উন্নত হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ ফলাফল আজি ঘোষণা। 2017 বৰ্ষৰ তুলনাত 2018 বৰ্ষত A+ গ্ৰেড পোৱা বিদ্যালয়ৰ সংখ্যা 11% বৃদ্ধি। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱশৰ্মা আৰু শ্ৰীমন্ত শংকৰদেৱ বঁটা সত্ৰাধিকাৰ যোগদানন্দ চন্দ্ৰ গোস্বামী আৰু ডঃ সুনীল কোঠাৰীলৈ শ্ৰী শ্ৰী মাধৱদেৱ বঁটা আৰু হৰে কৃষ্ণ মহন্তলৈ ৰাজ্য চৰকাৰ কালীচৰণ ব্ৰহ্ম বঁটা আৰু অসমতো আজি বিভিন্ন কাৰ্যসূচীৰে আন্তৰ্জাতিক নাৰী দিৱস পালন। আমাৰ আজি সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।